আজি আপোনালোকক দেখাম 220 বিঘা মাটি সামৰি থকা এটা বৃহৎ পুখুৰী, এটা সাগৰ সদৃশ এটা পুখুৰী। এই পুখুৰীটো আছে দৰং জিলাৰ লক্ষীমপুৰ গাঁৱত। 1700 শতিকাতেই ৰজা ধৰ্মনাৰায়ণে, দৰঙী ৰজা ধৰ্মনাৰায়ণে এই পুখুৰীটো খান্দিছিল। এই সেই সময়ত এই বৃহত্তৰ অঞ্চলটোৰ প্ৰজাৰ এই অঞ্চলটোৰ প্ৰাণীৰ যি সমস্যা আছিল, এই সমস্যা দূৰ কৰিবৰ কাৰণে এই বৃহৎ পুখুৰীটো খান্দিছিল। এই পুখুৰীটোৰ বিষয়ে আজি আপোনালোকক এটি ভিডিঅ' বনাইছোঁ। এই ভিডিঅ'টো দেখুৱাম আপোনালোকক, আপোনালোকে চাবচোন বাৰু কেনেকুৱা পাই জনাব ভিডিঅ'টি। এইটো 1700 শতিকাত আমাৰ দৰঙী ৰজা ধৰ্মনাৰায়ণে খান্দিছিলে। আৰু এটা চমু ইতিহাস আছে, ইতিহাসটো এনেকুৱা ধৰণৰ, তেখেতে সেই সময়ত এলি চিকাৰ কৰিবলৈ আহিছিলে হাতীঘোৰালৈ। আৰু হাতীঘোৰালৈ আহোঁতে তেওঁ চিকাৰ কৰিবলৈ অহা হাতীঘোৰাবোৰ এঠাই পঠাই লৈ গ'ল, আমি নাৱৰে কিছু নকৰে। সিফাই ৰজা দিনৰ পুৰি ৰাজপুৰীত নাই, তেওঁ সেই ৰাতি তাতে থাকিল। আৰু ৰাজপুৰীৰ গণনা পৰিষদ দেখা পালে যে তাত অতি নামী অংক পুৰি গৈছে। তেওঁ লক্ষ্মীনাথ ব্ৰাহ্মণ যে আহিল, সেই লক্ষ্মীনাথ ব্ৰাহ্মণৰ নামে পুখুৰীটোৰ নাম লক্ষ্মী পুখুৰী হৈ গ'ল, আৰু গাঁওখনৰ নামো লক্ষ্মীপুৰ হৈ গ'ল। মানুহৰ মুখত পৰি পৰি এই পুখুৰীটোৰ নাম লক্ষীমপুৰ পুখুৰী হ'ল, আৰু গাঁওখনৰ নামটো লক্ষীমপুৰ গাঁও হ'ল। এইখিনি আমাৰ মানে এই মন্দিৰটোৰ পুখুৰীটো, এইটো পুখুৰীটোত বৰ্তমান মাটি মানে কিমান আছে বৰ্তমান, আৰু আগতে কিমান আছিল? আগতে এনে আমি শুনিছোঁ 220 বিঘামান আছিলে মাটি আৰু পানী দুয়োটা মিলি। কিন্তু কিছু কিছু অনুষ্ঠানত চৰকাৰে অনুমোদন দিলে, দিয়াৰ কাৰণে আমাৰ বৰ্তমান পাৰ ভাগত 75 বিঘা মাটি আছে, আৰু পানী ভাগত 120 বিঘা আছে বৰ্তমান, মানে টোটেল 195 বিঘা আছে আমাৰ সমিতিৰ আণ্ডাৰত। আৰু এইদৰেই 1979 চনৰ 24 আগষ্টত এই বৃহত্তৰ অঞ্চলটোৰ সংলগ্ন 5খন গাঁও, বিশেষকৈ লক্ষীমপুৰ, পূব ভকতপাৰা, দক্ষিণ কাঠপাৰা, পশ্চিম বালিপতা আৰু উত্তৰ ঝাকুৱাপাৰা গাঁৱৰ ৰাইজ মিলি লক্ষীমপুৰ আঞ্চলিক মীনমহল সমিতি গঠন কৰে। আৰু বৰ্তমান সমিতিয়ে এই পুখুৰীটোত মীন পালনেৰে ৰাজ্যত এক নীল বিপ্লৱৰ সূচনা কৰিবলৈ সক্ষম হৈছে। তেওঁলোকে বছৰি প্ৰায় 70-80 লাখ টকাৰ মাছ বিক্ৰী কৰে, আৰু ইয়াৰে এক তৃতীয়াংশ মীন পালন পৰিচালনাত খৰচ কৰি আহিছে। আপোনালোকৰ সমিতিত বৰ্তমান সদস্য সংখ্যা? আমাৰ সদস্য সংখ্যা আমাৰ জেনেৰেল মেম্বাৰ থাকে আমাৰ আপোনাৰ 16 গৰাকী, 8টা ৱাৰ্ড আছে, 8টা ৱাৰ্ডৰ পৰা দুজনকৈ আহে 16 গৰাকী, আৰু তাৰপিছত আৰু এক্সট্ৰাকে আমাৰ সভাপতি থাকে, উপসভাপতি থাকে, সম্পাদক থাকে, আৰু 2গৰাকী সহকাৰী সম্পাদক থাকে, আৰু হিচাপ পৰীক্ষক 3জনৰ পৰা 4জন থাকে, আৰু কৰ্মচাৰী হিচাপে একাউণ্টেণ্ট হিচাপে আমি আছোঁ, আৰু 2গৰাকী চুকিদাৰ আছে, এগৰাকী কাৰ্যালয় দিয়ে আৰু এগৰাকী চুকিদাৰ। মানে যদি আমি ভাবোঁ মানে বা গভৰ্ণমেণ্টৰ যদি বিচাৰে মানে এইখন এখন ধুনীয়া পৰ্যটনস্থলী হিচাপে গঢ়িব পাৰে, বহুত মানে ইয়াতে স্কোপ আছে আৰু। কিন্তু এতিয়া তেনেকৈ কিবা গভৰ্ণমেণ্টৰ কিবা পদক্ষেপ লৈছে নেকি? গভৰ্ণমেণ্টৰ ফল হিচাপে কি বাৰু, আমি বহুত যোগাযোগ কৰিছোঁ, বিভিন্ন অফিচ কাৰ্যালয়ৰ বিষয়ে আমি যোগাযোগ কৰিছোঁ, তেওঁলোকৰ ফল হিচাপে থাকিলে আমি কৰিব পাৰিম। কিন্তু আমি বহুবাৰ
ৰাস্তাবোৰ ভাগৰি গৈছে গতিকে আমি নিজেও আশা বুলি তেওঁলোকে আমাক সহায় কৰিব আচ্ছা তেওঁলোকে সহায় কিনিতে আপোনাৰ জৰিয়তে ক'বলৈ বিচাৰিছোঁ যে চৰকাৰে আমাৰ এই অনুষ্ঠানটোক তাৰমানে কি কৰে লক্ষ্য কৰে চকুত ৰাখি জাপতিবিধা কৰিবলৈ সক্ষম হ'ব ধন্যবাদ যদি ভিডিঅ'টি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আপুনি যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব।